নমস্কাৰ, মই আজি এটি ধুনীয়া ভিডিঅ' লৈ আহিছোঁ য'ত ইতিহাসৰ পাতত সোণালী আখৰে লিখা এডোখৰ ঠাই শিৱসাগৰ। ইয়াত দেখিছে নহয় স্বৰ্গদেউ ৰুদ্ৰসিংহৰ উদ্যান, আৰু ইয়াৰ উদ্যানৰ ইয়াৰ গেটৰ মুখ চৰা। আহকচোন চাওঁ এই উদ্যানত কিনো দেখিবলৈ পোৱা যায়। ইয়াত দেখিছে নহয় উদ্যানখনৰ ভিতৰ চৰা, আৰু ইয়াত এটি খুব ধুনীয়া সংগ্ৰহালয় আছে য'ত পুৰণা বস্তুবিলাক সংগ্ৰহ কৰি ৰাখিছে। খেলা ধূলাৰো সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে সুন্দৰভাৱে খেলি আছে। আৰু এয়া এটা সংগ্ৰহালয়। এই সংগ্ৰহালয়টিত আহোম যুগৰ বহুতো পুৰণি বস্তু ৰখা হৈছে। ইয়াত দেখিছে নহয় হাতশিলৈ, যিটো আহোম ৰজাৰ যুগৰ। আৰু ইয়াত দেখিছে নহয় বৰটোপৰ গুলি, ইয়াৰ পানীশিলৈ। আৰু এই সংগ্ৰহালয়টিত খুব ধুনীয়াকৈ আগৰ পুৰণি বস্তুবিলাক সংগ্ৰহ কৰি ৰাখিছে। কিছু বস্তু ইয়াৰ গুলি, লোহাৰৰ গুলি, আৰু কি কি বস্তু ৰাখিছে তাকে চাওঁচোন। এয়া বৰটোপৰ গুলি, এইবিলাক দেখিছে নহয় আহোম যুগৰ তৰোৱাল হয়, যিবিলাক হেন্দাং। এয়া নাকৈদা আহোম যুগৰ, এইবিলাক তৰোৱাল আহোমৰ গা দাং। আৰু প্ৰতিটো বস্তুৱে তৰোৱাল বা প্ৰতিটো বস্তুৰে নাম বেলেগ বেলেগ ধৰণৰ। এয়া কাঁড় হয়, শিঙিমুৰি কাঁড়, শিঙিমুৰীয়া কাঁড় হয়, এইবিলাক আহোম ৰজা যুগৰ যুদ্ধ ক্ষেত্ৰত ব্যৱহাৰ কৰিছিল আহোম যুগত। এইবিলাক দেখিছে নহয় জাঠি, এই জাঠিবিলাকৰ প্ৰতিটো জাঠিৰ নামে বেলেগ বেলেগ। দেখিছে নহয় বৰ্ষা, চেপেটা জাঠি, কৰ্দৈহীৰা, গোটা জাঠি। আৰু এয়া হেল, এয়া দেখিছে ইয়াৰ প্ৰাচীন যুগৰ কুঠাৰ আছে। আৰু ইয়াৰ প্ৰাচীন যুগৰ কুঠাৰ হয়, আজিৰ কুঠাৰতকৈ অলপ বেলেগ ডিজাইনত বনোৱা হয়। ইয়াত দেখিছে নহয় ইয়াৰ ডিজাইনটো অলপ বেলেগ এতিয়া কোঠাতকৈ, ইয়াৰ পুৰণি আহোম যুগৰ কোঠা হয়। আৰু এইবিলাক শিলত কটা গাহৰি মূৰ, লোৰ আকাৰৰ আহোম যুগৰ এইবিলাক সৰু সাজ, এইবিলাক কৰাল হয় শিলত কটা, শিলত কটা ফুল। ইয়াত দেখিছে নহয় শিলত ইমান ধুনীয়াকৈ ইয়াৰ ফুলৰ ফুল কাটি ৰাখিছে, আৰু শিলত কটা ইয়াৰ কাছৰৰ মূৰ। খুব সুন্দৰ এটা পৰিৱেশ। আৰু এয়া ইটা, আহোম যুগৰ ইটা, আজি যুগৰ ইটাতকৈ অলপ বেলেগ ধৰণৰ। ইয়াত দেখিছে নহয় চেপেটা, চেপেটাকৈ বনোৱা, ইয়াত চেপেটা ইটা। ইয়াত জিকা হীৰা ইটা, আজি যুগৰ ইটাতকৈ অলপ বেলেগ ধৰণৰ বনোৱা হয়। ইয়াত কৰ্দৈ হীৰা ইটা, যিটো কৰ্দৈ আকৃতি, সেই কৰ্দৈ হীৰা ইটা। ইয়াত ফুল কটা ইটা, ইয়াত দেখিছেনে কিমান সুন্দৰকৈ ফুল কাটি বনাইছে। ইয়াত পুৰা মাটিৰ ভাস্কৰ্য ইটা, ইয়াত দেখিছেনে কিমান ধুনীয়াকৈ ফুল কাটি বনোৱা হৈছে। আৰু এইবিলাক কিমান ধুনীয়া দেখিছে নহয়, কিমান ধুনীয়া বেলেগ বেলেগ বস্তু নানা ধৰণৰ কামত ব্যৱহাৰ কৰিছিল। যদিও ইয়াৰ কিছু অংশ ভাগি গৈছে, তথাপিতো ইয়াত সংৰক্ষণ কৰি ৰাখিছে। খুব ধুনীয়া এটা পৰিৱেশ। ইয়াত দেখিছে নহয় আগৰ যুগত বেলেগ বেলেগ ধৰণৰ কামত এই বস্তুবিলাক ব্যৱহাৰ কৰিছিল। ইয়াত দেখিছে নহয় মাটি চাকি, এয়া ঘণ্টি, বটালি, এইবিলাক নাকৈদা, প্ৰাচীন বটালি, এইবিলাক পুৰণা কোঠাৰ, আজি কোঠাতকৈ অলপ বেলেগ ধৰণৰ বনোৱা হয়। আৰু ইয়াত এখন মহাভাৰতো সংৰক্ষণ কৰি ৰাখিছে।
এই সংগ্ৰহালয়টিত দেখিবলৈ পোৱা গৈছে। আৰু এইবিলাক কাঁহি বাতি কিছু অংশ ভাগি গৈছে, হ'লেও ইয়াত সংৰক্ষণ কৰি ৰাখিছে। ইয়াৰ এজনৰ কাঁহ পিতলৰ মিহলি, এইবিলাক পৌৰাণিক বস্তু। এইকেইটা হাতী খুজীয়া বাতি, যিটো আহোম ৰজাৰ স্বৰ্গদেউসকলে ব্যৱহাৰ কৰিছিল হাতী খুজীয়া বাতি, এইটো এটা কৰিয়া দেখিবলৈ পোৱা গৈছে। আৰু এয়া এখন ডলা, ডগা পলা, এইটো এটা শিল, যিটো শিলত ৰজাই যুদ্ধ কৰিবৰ কাৰণে সেই শিলতে তৰোৱাল ধৰাইছিল, আৰু হেন্দাং বা তৰোৱাল ধৰাইছিল। এই শিলৰ পৰা এটা গুলি হয়, পঞ্জন হৈ যায়, পৰাস্ত কৰিবৰ কাৰণে এই শিলটোতে হেন্দাং ধৰাইছিল। ইয়াত দেখিছেনে কিমান সুন্দৰকৈ শিলৰ ঘূৰণীয়া পাত্ৰ ইমান ধুনীয়াকৈ ইয়াত বনোৱা হৈছে আৰু এইবিলাক সংগ্ৰহ কৰি ৰাখিছে। খুব ভাল লাগে, নিজে চালে খুব এটা গৌৰৱ অনুভৱ হয়। ইয়াত দেখিছেনে শিলবিলাকৰ প্ৰতিটো নাম বেলেগ বেলেগ আছে। ইয়াত ধনু হয়, কামফাই ধনু। ইয়াত দেখিছে নহয় অলপ, আজি ধনুকো অলপ বেলেগ ধৰণে বনোৱা হয়, কামফাই ধনু। এই পইচাকেইটা আমাৰ ঘৰত পাইছিলে নহয়। ইয়াৰ মুদ্ৰা আগৰ দিনৰ ৰূপৰ মুদ্ৰা, তামৰ ৰূপৰ মুদ্ৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুদ্ৰাবিলাকত আগৰ ৰজাৰ নামবিলাক লিখা আছে, আৰু চন, ৰজাৰ নাম আৰু চনবিলাক লিখা দেখিবলৈ পোৱা গৈছে। খুব সুন্দৰকৈ এই মুদ্ৰাবিলাক ৰাখি থৈছে, 10 পইচা, 20 পইচা, 25 পইচা, তেনেধৰণৰ বহুতো মুদ্ৰা ইয়াত দেখিছে নহয়, তাম আৰু ৰূপৰ। প্ৰতিজন ৰজাৰ নাম লিখা আছে প্ৰতি মুদ্ৰাতে। আৰু ইয়াৰ যিটো যুগত যিটো চনত সেই ৰজাবিলাকৰ নাম লিখি থৈছে এই মুদ্ৰাবিলাকত। ৰেজনা ৰূপৰ মুদ্ৰা, আৰু এইবিলাক প্ৰাচীন যুগত নানা কামত ব্যৱহাৰ কৰিছিল। কিছু কিছু অংশ ভাগি গৈছে। ইয়াত কেইখনমান পুথি পাজিও দেখিবলৈ পোৱা গৈছে, ইয়াত পুথিও সংগ্ৰহ কৰি ৰাখিছে। ৰেজনা নানা ধৰণৰ পুথি ইয়াত সংগ্ৰহ কৰি ৰাখিছে আহোম যুগৰ। খুব ভাল লাগে, খুব এটা সুন্দৰ আৰু খুব গৌৰৱ, নিজে চালে খুব এটা ভাল আৰু খুব এটা গৌৰৱ অনুভৱ হয়। যিসকলে যোৱা নাই এবাৰ যাবচোন, নিজে চাই আহিব, খুব নিজকে গৌৰৱ অনুভৱ হ'ব। যিহেতু আমাৰ পুৰণা কীৰ্তিচিহ্ন, ইয়াৰ গোঁসাই, ইয়াত এখন গোঁসাই দোলাও সংৰক্ষণ কৰি ৰাখিছে, সংৰক্ষণ কৰি ৰাখিছে। আগত ৰজা হেৰি আৰু ইয়াত এটা সুন্দৰ পৰিৱেশ ইয়াত দেখিছে ন, আহোমৰ আৰু ঠাইডোখৰ খুব ধুনীয়াকৈ ইয়াৰ সজোৱা হৈছে। ইয়াত দেখিছে ন এটা খেৰী ঘৰ, খেৰী আৰু বাঁহ বেতেৰে বনোৱা এটা ঘৰ, খুব সুন্দৰ এটা পৰিৱেশ। আৰু এই আহোমৰ নৃত্যটিৰ পাছত আৰু দুটা নৃত্য আছে, আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব। ইয়াত দেখিছে না খুব সুন্দৰভাৱে আহোমৰ নৃত্যটি প্ৰদৰ্শন কৰিছে। যদি আপোনালোকে ভাল পায় লাইক, ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰিব।
লাগি কহো বহলিতে বিহুৰে তলি ও নাথলি বৈষ্ণে তাত মোচা মোকেনো পিন্ধাবলে মোকেনো পিন্ধাবলে বহলি ও যাদু বুলিলে নাফলিয় উদক কিনাদ মনোৰণীয় নাফলিয় যোৱা নাই যাবচোন খুব ভাল লাগিব।